এই লেম্পটো চাওক না কি ধুনীয়া, কালাৰটো দেখিয়ে কিছুমান বস্তু বুজি পোৱা যায় আৰু বহুত ভাল লাগিছে। ইমানে ডাঙৰ চিকেন ৰোলটো চাওক না, ইমান বেছি মোক ছাপোৰ্ট দিলে, মোক মানে তাক দিলে, আপোনালোকে মোক পইচাও পঠিয়াইছে তাক দিবৰ কাৰণে। এইখন ৰেষ্টুৰেণ্টখন হয় বহুত ধুনীয়া হয় আৰু চোফা কেইযোৰ চবতকে বেছি ভাল লাগে। কি খবৰ খোৱা নাই, আশা কৰোঁ সকলোৰে ভাল, সকলো সুখত আছে আৰু সকলোকে সুখী কৰি ৰাখিছে। আজি ক'ত আহিছে দেখিছেনে, ইয়াত আহিছে দিগিন আৰু এইফালে আমাৰ ৰিপুঞ্জয় আছে। তাৰমানে মনটো এইকেইদিন ভাল লাগি থকা নাছিলে, আপোনালোকে দেখিছে আৰু আপোনালোকে শচীন কেদাৰনাথ যোৱাৰ কাৰণে মই যিটো ব্লগ দিছিলোঁ সেইটোত আপোনালোকে ইমান বেছি মোক ছাপৰ্ট দিলে, মোক মানে তাক দিলে, আপোনালোকে মোক পইচাও পঠিয়াইছে তাক দিবৰ কাৰণে। ইয়াতকৈ মোক একো নালাগে গম পায়নে, আৰু ক'বলৈ পাহৰি গ'লো এপ্ৰিলৰ 20 তাৰিখে আহি গৈ আছে আৰু এতিয়া আমি আহিছোঁ দিগিনলৈ আৰু এইখনে দিগিন ৰেষ্টুৰেণ্ট হয় আৰু লাইফৰ ফাৰ্ষ্ট টাইম মই ফুড ব্লগ বনাইছোঁ। ৰিপু কেনেকুৱা লাগিছে বাৰু? আৰু ইয়াত ফ্ৰাইজো আছে, এতিয়া মই খাম চিকেন ৰোল আৰু ৰিপুৱে কি খাবি? ভেজ মঞ্চুৰিয়ান আৰু ভেজ পোলাও। এইবোৰ খাব, সেইকাৰণে ভেজেই খায়। আৰু ৰেষ্টুৰেণ্টখন কিন্তু বহুত ধুনীয়া দেই। ইয়াত আহিছেনে, এই ৰেষ্টুৰেণ্টখন আছে আমাৰ যোৰহাটৰ তৰাজানৰ ইলাইট গেছ এজেঞ্চিৰ ফ্ৰণ্টত আছে, দেখা পাইছে। আৰু এতিয়া আমি খাবলৈ ৰৈ আছোঁ, ভাইটিক অৰ্ডাৰ দিলোঁ আৰু ফ্ৰণ্টৰ পৰা মই ৰেষ্টুৰেণ্টখন দেখাই দিছোঁ আৰু আপোনালোকে ধুনীয়াকৈ চাই থাকিব দেই। এইখন ৰেষ্টুৰেণ্টখন হয় বহুত ধুনীয়া হয় আৰু চোফা কেইযোৰ চবতকৈ বেছি ভাল লাগিছে। চোফা বুলিয়ে নকয় জানো ৰিপু, চোফাই হয়। কালাৰটো বহুত ধুনীয়া, ব্লু কালাৰ নিচিনা হয়নে? এইটো ব্লু নহয়, এইটো কি বুলি কয় এইটো কালাৰটো? তেনেকুৱা কিবা এটা হয়। আৰু এইফালেও আছে, এ দেখা পাইছে, এৰিছে আৰু এইফালেও আছে, এইফালে এনেকৈ লেম্প লগাই থৈছে, ফেন আছে। আৰু চবতকৈ ভাল কি জানে, ইয়াৰ পৰা আমাৰ যোৰহাটৰ এটি ৰ'ডটো ওলাই থাকে, ভাল লাগিছে নাই বাৰু? আৰু এইফালে থোৱা আছে কি কি খাব পাৰিব। আৰু এইফালে আপোনাৰ ইনডোৰ প্লাণ্ট এজোপা আছে, সেইজোপাও কিন্তু বহুত ধুনীয়া লাগিছে চব। আৰু ঘৰতো এনেকৈ ৰাখিব মন যায়, হয়নে বাৰু? কমেণ্ট কৰিবচোন। আৰু দেখাই আছোঁ ৰ'ব, এই লেম্পটো চাওক না কি ধুনীয়া, ভাল লাগিছেনে? আৰু এইফালে এ চিও আছে, আৰু দেখাই আছোঁ, চাই থাকিব। আৰু এয়া ভাইটিয়ে লৈ আনিলে আমাৰ খানা, ইয়াত দেখিছেনে প্ৰেজেণ্টেশ্যনটো কিন্তু বহুত ধুনীয়া হয় আৰু বহুত চাফ চিকুণ হয়, হয়নে ভাইটি? আৰু এইফালে আমাৰ গণপতি বাপ্পাৰ ফটো আছে, ভাল লাগিছে চাই। ঘপককৈ বনাই দিলোঁ কিন্তু ব্লগটো দেই। আৰু মানি প্লাণ্টটো আছে, দেখিছে? আৰু এয়া ৰিপুৰ খানা, পাৰিবি নে ইমানখিনি খাবলৈ? পাৰিবি, অঁ ভোক লাগি আছে তাৰমানে তোৰ। এইফালে মঞ্চুৰিয়ান লৈছে ৰিপুৱে আৰু মই এইফালে বেলেগ একো লোৱা নাই, একদম চিকেন ৰোল এটাহে লৈছোঁ, খাই লওঁ, ভাল লাগিছে। আৰু ৰিপু, অনেষ্ট ৰিভিউ দিবি, খাবলৈ কেনেকুৱা লাগিছে? হে, একদম মজা, বঢ়িয়া। কালাৰটো দেখিয়ে কিছুমান বস্তু বুজি পোৱা যায় আৰু বহুত ভাল লাগিছে। আৰু মোৰ ভাগৰ এইটো চিকেন ৰোল বহুত হেভি আছে দেই, 200 গ্ৰামমান আছে বাৰু, হয়নে? হা, তুমি অনাৰ নি? অঁ মই অনাৰ চিনাকি কৰি দিছোঁ, মই নিজেই চিনি পোৱা নাছিলোঁ। তোমাৰ নামটো? অন্তৰী পূজাৰী, বঢ়িয়া। কিমান দিন হ'ল এইখন খোলা? অক্টোবৰ 3 তাৰিখ, বঢ়িয়া বঢ়িয়া, ভাল লাগিছে। আজি ফাৰ্ষ্ট টাইম আহিছিলোঁ, শ্বৰুমলৈ আহিছিলোঁ কিন্তু সোমালোঁ, ভাবিলোঁ সোমাই যাওঁ আৰু ইয়াত আহিছোঁ। আৰু লাইফৰ ফাৰ্ষ্ট টাইম মই ফুড ব্লগ বনাইছোঁ, গম পোৱা নাই? অঁ, আৰু মোবাইলত প্ৰথম বনাইছোঁ। এয়া ভাইটি অন্তৰী পূজাৰী ন, আৰু মোৰ নামটো অৰিন্দম শৰ্মা, শুনিছোঁ আৰু শৰ্মা পূজাৰী, ভাল লাগে কেতিয়াবা। আৰু শুভেচ্ছা থাকিলে, বেষ্ট অফ দি বেষ্ট হ'ব। আৰু তোমালোকৰ ফোন নাম্বাৰটো কৈ দিবা নি? 700-204-8297। আমি ফ্ৰী ডেলিভাৰী দি আছোঁ এতিয়া। তাৰমানে যোৰহাটৰ চবতে? যোৰহাটৰ চবতে মানে আমাৰ কেন্দুগুৰি লৈকে যাব নে? কেন্দুগুৰি লৈকে যাব, মই দিছোঁ কিন্তু এটা অৰ্ডাৰ বেচিছত হয়, যেনিবা একদম মিনিমাম অৰ্ডাৰ হ'লে দিগদাৰ হয়। বুজিছোঁ। যদি কিবা এটা চাৰ্জ দিওঁ আমি দিওঁ, আৰু চুইগিত আমি এনেই এভেইলেবল আছে, না চুইগিত আছে না তোমালোকে? অ'কে, তেনেহ'লে নাম্বাৰটো ক'লে আৰু মই লিখি দিম, ডেছক্ৰিপশ্যনতো দি দিম, ভালদৰে চাব, অৰ্ডাৰ দিব, খাব। মোৰ নিচিনাকে আৰু আমাৰ 18 তাৰিখলৈকে আছে ফ্ৰী বুকিং ফৰ এনি কাইণ্ড অফ দেখিছানে কিমান ধুনীয়া ফেচিলিটি দিছে। 18 তাৰিখলৈকে আছে, যদি বাৰ্থডে হয় বা যেনেকুৱা পাৰ্টি নহওক মুঠতে ইয়ালৈ আহিব পাৰিব। বুজিছোঁ, বঢ়িয়া। কিমান ধুনীয়া ক্লাইমেটটো চাওক না, খোৱাতকৈ চবতকৈ বেছি ভাল লাগে ক্লাইমেটটো ভাল থাকিলে, হয় নাই ৰিপু? আৰু বহুত ভাল লাগিছে, শান্তশিষ্ট হয় জেগাখন। খানাটো একদম ধুনীয়াকৈ খাই আছোঁ আৰু ইমানেই ডাঙৰ চিকেন ৰোলটো চাওক না, লাইফৰ ফাৰ্ষ্ট টাইম, হয় নাই ৰিপু? এটা বিগেষ্ট চিকেন ৰোল মই খাইছোঁ, সেইদিনাখন কেলকাতা গৈছোঁ, তাতো কিন্তু এইটো চাইজ পোৱা নাই। আৰু এইফালে এজনে পুৰা দিছে, বাকী আছে, ইয়াৰ পৰা খাম মই কিনো অকণমান দেই।
ভাল লাগিব এইফালে পিঁয়াজ চিয়াজ আছে খাই আছো আৰু তেনেকে চাই থাকিব এনেকুৱাই খাইছো তাৰমানে কি কম আৰু ৰিপৰ খাব নোৱাৰিলে ইয়াত দিছেনে চিকেন ৰোল প্লাছ ফ্ৰাইড ৰাইচ তাৰমানে তাৰমানে চিকেন ৰোল চিকেন ৰোল ফ্ৰাইড ৰাইচ ভেজ মঞ্চুৰিয়ান ৰোল পুৰা দিছোঁ এইফালে এজনে আদায় কৰিছে নাই পৰা কাৰণে মোক দি দিছে খাই আছো আৰু ফ্ৰেণ্ডছ ধুনীয়াকৈ খালোঁ এয়া পেকিং কৰি লৈছোঁ ঘৰৰ কাৰণে এতিয়া গৈ আছোঁ আৰু সাধাৰণকৈ ঘৰলৈ আৰু ৰিঅ'ই কৈছে পাপা ম'ম' লৈ আনিবি মোলৈ লৈ গৈছোঁ আৰু কিন্তু বহুত ৱেট তাৰমানে কি ক'ম আল্টিমেট ৱেটৰ হয় কিন্তু দেই খানাখিনি সেইকাৰণে যেনেকৈ দাম লয় তেনেকৈ কামো কৰে ইয়াত দিছে নাই ইলাইট গেছ এজেঞ্চি একদম তাৰ ফ্ৰণ্টতে আছে ডিগিন এয়া লিখি দিবা আছে আহিছোঁ আজিলৈ বাই বাই